I get up? Time is barely on our side. ইউটিউব চেনেলটো আজি গাটো ইমান এটা ভাল নহয় আৰু ৰাতিপুৱাতে একদম গা পা ধুই ৰেডি হৈ ওলাইছোঁ এফালে মানে যাবৰ কাৰণে তো লগৰবিলাকৰ লগত আজি মানে যাব লৈছোঁ গোৱালপাৰা জিলাৰ দহখন জেগা ঘূৰিবলৈ মানে আমাৰ কলেজৰ পৰা প্ৰজেক্টৰ কামত পঠিওৱা হ'ব তো গোৱালপাৰা জিলাৰ পুৰণি মঠ মন্দিৰ পৰ্যটকমূলক ঠাই সেইবিলাক আমি দহখন মানে জেগা ঘূৰিব লাগিব তো আপোনালোকে মোৰ ভিডিঅ'টোৰ জৰিয়তে আজি গোৱালপাৰা জিলাৰ দহখন জেগা দেখিবলৈ পাব তো দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সেইখনকে চাই থাকিব তো এইফালে হ'ল এইটো সূৰ্য মন্দিৰ আৰু ইয়াতে আমি ফাৰ্ষ্ট ফটো উঠি ল'ম তো গাইজ মানে তাহঁতে বোলে মন্দিৰত নাহে তাহঁতে ফটো উঠি আছে এইফালে মানে GPS কেমেৰাত ফটো উঠিব লাগে তো লোকেশ্যনটো মিলাব বহুত মানে টান হয় সেইকাৰণে আৰু এইটো মানে মন্দিৰ নতুনকৈ বান্ধিছে আৰু মই অহা আনিছিলোঁ আজি ফাৰ্ষ্ট আৰু খুব বেছি মানে সোনকালে আহিছোঁ সেইকাৰণে মানে দুৱাৰ খোলাই নাই মন্দিৰৰ তথাপিও আৰু এনেকৈ মন্দিৰৰ বন্ধ আছে দুৱাৰখন এনেকৈ দেখুৱালোঁ এইটো নতুনকৈ বান্ধিছে সূৰ্য মন্দিৰ তো এইফালে আছে ৰজাদিনীয়া ধনীগৃহ আৰু বিষ্ণুস্থল আৰু আনফালে আছে এটা ৰাস্তা আৰু টুকুৰেশ্বৰী থানৰ নিচিনা মানে ইয়াতো বান্দৰ আছে বহুত আৰু এইটো বান্দৰ পোৱালিটো মানে মই মাতি আছিলোঁ এনেকৈ আৰু এইটোৱে হৈছে হনুমান মন্দিৰটো তো ইয়াতে আমি সেৱা ল'লোঁ আমি মানে তাত সেৱা কৰি ল'লোঁ আৰু হাততো সূতা একোডাল বান্ধি ল'লোঁ আৰু এতিয়া আহিছোঁ আকাশী গংগা এয়া হ'ল আকাশী গংগা জোতা চেণ্ডেল প্ৰৱেশ নিষেধ আও কেনেকুৱা একদম গুহা গাইছ ইয়াত মানে পানী আছে তথাপিও মানে লৰচৰ নহয় আৰু তো এতিয়া ইয়াৰ পৰা আমি মানে শ্ৰীভিজ থানৰ পৰা ওলাই চাইনকৈ ওলালোঁ আৰু এতিয়া আমি গৈ আছোঁ পাগনাথেকলৈকে তো দহখন ঠাই মানে ইমান ডিটেইলছত ভিডিঅ'বোৰ দিয়া সম্ভৱ নহ'ব বহুত দীঘল হৈ যাব ভিডিঅ' তো মই বেলেগ বেলেগকৈ দিয়াৰ ট্ৰাই কৰিম তো এতিয়া আমি গৈ আছোঁ পাগনাথেকলৈকে কেনেকুৱা লাগিব ফটো চটো উঠিলে নাই দিছে আৰু আমাক জঞ্জালে মানে কি Hold me close till I get up. Time is barely on our side. I don't wanna waste what's left.